এতিয়া মই আমি ক'ব বিচাৰিছোঁ যে আমাৰ মানে স্থায়ী ঘৰ নাই, ইয়াতে ৰাইজে অকণমান মাতি দিছে, ইয়াতে কেন্দ্ৰটো মানে ৰাইজে অকণমান সহায় সহযোগ কৰি বনাই দিছে, একদম জৰাজীৰ্ণ অৱস্থা আৰু। ইয়াতে শিশুসকলৰ কাৰণে কোনো উপযোগী নহয়, আৰু ছাইডত এই লেতেৰাবিলাক থাকে, বেলেগ ঘৰ আছে তাৰে পৰা লেতেৰাবিলাক আহে, বানপানী হ'লে পানী আহি যায়, টিংবিলাক গোটেইখিনি ফুটা, শিশুসকল মানে বৰষুণত ভিজি থাকিব লগা হয়, আৰু লগতে মানে শিশুসকলৰ গৰম খাদ্য যিখিনি মানে আমি ইয়াতে বনোৱা সুবিধা নাই, আমি মানে আমাৰ নিজৰ ঘৰত বনাই মানে আনি ইয়াতে খুৱাব লাগে, সেইখিনি বহুত অসুবিধা পাইছোঁ। যিহেতু হিমন্ত চৰকাৰে ইয়াতে মডেল কেন্দ্ৰবিলাক বনাই দিছে, আমাক মডেল কেন্দ্ৰ নালাগে, অকণমান এটা ৰুম বনাই দিলে আমি বহুত শিশুসকলৰ কাৰণে মানে ভাল হ'ল হয়। এইখিনি সুবিধা যাতে তেখেতে আমাক কৰি দিয়ে, এইখিনিয়ে মোৰ ক'ব লগা।